এ ৰাম শিৱৰ বচন শুনি বুলিনন্ত ৰঘুমণি শুনিও হৈল যাৰ মন ভৈলুহু বিস্ময় আতি আপুনি জগতপতি কৰা দূৰ মূৰ আৰু ভম এ ৰাম বিশুদ্ধ স্ফটিক যেন পঞ্চব্ৰজ তিনয়ন শশাঙ্ক শেখৰ মূৰ্তি মান জগত মোহন ৰূপ পৰিচ্ছন্ন ৰূপে হৰ তুমি প্ৰভু অম্বিকাৰ হে ৰাম পুৰুষৰ ৰূপ ধৰি প্ৰথম গণৰ হমি লীলা কৰি থাকা নিৰন্তৰে ইটো ৰূপ ধৰি হৰি কিমতে ৰহিলা প্ৰভু তুমি পঞ্চভূতৰ ভিতৰে হে ৰাম ত্ৰিজগত চৰাচৰ পঞ্চভূত নিৰন্তৰ কিমতে ৰহিলা পশুপতি যদি নিজ ভিত্ত বুলি কৃপা কৰা চন্দ্ৰমৌলি কহিও গিৰিজাৰ চাৱৰ জংগম আদি ব্ৰহ্মাণ্ডৰ সকলোটি কেনমতে তোমাৰ বিভূতি কহিও কৃপা সিন্ধু তুমি জগতৰে পতি তজু পাৱে কৰিছো মিনতি এ ৰাম শ্ৰীৰামৰ বাণী শুনি মহাপ্ৰভু হ'ল পঞ্চমুখ ইখত হৰিত পত্যুত্তম প্ৰশ্ন ৰাম পুছিলা ৰঘুনাথ দেৱৰো যে এৰা ভক্তি আৰু ব্ৰহ্মচৰ্য ব্যতিৰেকে নাহি জানে তুমিহে জানিলা সুধা
তুমি হুয়া বৰ্মচাৰী দিয়া দমন কৰি আচৰিলা সংযমে ব্ৰতক এৰামি হেতু তোমাক মই পকাতি কাহিবো এবে ব্ৰহ্মাণ্ডৰ গোপুতৰ হাস্যা এহি ভাব হিন্দু তৰি ধৰ্ম কাম লভি মুখ্য হৈবে বৈশ্য এ ৰাম চৌধয় ভুৱন যিনি পঞ্চভূতে আছে ব্যাপী আকাশ গণি ক্ষিতি পানী বায়ু হমে পঞ্চভূত জানিবাক শৈলাহূত সমস্ত বস্তুকে আছে চানি ভূভ মহাজন সতপ আৰু সত্য জানা আছে হি সপ্ত জান অতল বিতল আৰু হুতল যে তলাতল মহাতল ৰখাতল নাম জল ইন্দু হৰু বৰ দেৱতা খজাত ব্ৰহ্মচাৰী ঋষি মুনি গণ গন্ধৰ্ব কিন্নৰ জাত আশ্ৰয় পমথ নাগ অসংখ্যাত ভূত প্ৰেত গণ এ ৰাম চাওৰ জংগম আদি ভূষৰ খেচৰ ছয় তৰু তিন্ন লতা যত দেখা আমাৰ বিভূতি বুলি জানিবাৰ গুমনি আক তুমি নে ভাবা নাথা এ ৰাম বৰ্ম ইন্দ্ৰ আদি কৰি ত্ৰিদশ দেৱতা গণ মূৰধৰ খন অভিলাষে মূৰ মহাপ্ৰিয় স্নান মণ্ডল লাগি গৈলা দুখিল আমাক নানা ভাবে কোন তুমি কৃপা কৰি কহিও ক আমাক প্ৰসন্ন হৌক পঞ্চানন দেৱৰ শুনিয়া বাণী বিস্তাৰি কহিলো আমি জানা মই পুৰুষ পুৰাণ নিৰাকাৰ নিৰঞ্জন নিৰ্বিকাৰ নিৰ্বকল্প মই নিত্য সত্য সনাতন অনাদিকালৰে পৰা শিৱৰূপে বৰ্তি আছো পৰিশেষে মই থাকো মাত্ৰ মই জগতৰ স্বামী সম্প্ৰতি কালত আছো
থাকি বহু ভূত ভবিষ্যত অনিত নঘবৰ্ম বিষ্ণু প্ৰজাপতি ৰূপে জানা মই পৰম শাশ্বত মুত ব্যতিৰেকে আৰু নাহিকে ঈশ্বৰ কোনো জানা তাংক দশৰথ হোত মই পৰমৰ বৰ্মা বিষ্ণু মূৰ অংশ জানা মুত পৰে আন নাই উত্তৰ দক্ষিণ পূব পশ্চিম আদি দশ দিশ বাহু মূৰ জগতে হে কায় আৰু বৃত্তি প্ৰমুখ্য নাৰী জানিবা গায়ত্ৰী মই পুৰুষ নপুংস নাৰী ভিন্ন তৰু তৃণলতা আদি কৰি যত জীৱ আছে সমস্ত মুতেহে যায় লীন ৰাম ত্ৰিস্তূপ জগতি পংক্তি অনুস্তূপ ছন্দ আদি হবে জানা মোৰে হে সৰ্জন বেদত্ৰয়ী জপে মই জ্ঞানক প্ৰদান কৰোঁ বৰ্মহূত কৌবল্যস্তৱন হে ৰাম মই সত্য হব জান গুণেনো শাসন আকাশ নীলময় মাত্ৰ পৰ্বত কন্দৰ গুহা সমস্ততে ব্যাপী আছো চৰাচৰ এইটো ব্ৰহ্মাণ্ডত এ ৰাম দেৱতাৰো মই শ্ৰেষ্ঠ আমি ভৰ্বহুৰ শ্ৰেষ্ঠ মই জানাদি জলপতি মই আৰ্য ভগৱান ইখ শ্ৰেষ্ঠ মূৰ্তিমান অগ্নিময় জগতৰ পতি ঋক সাম যজু বেদ অৰ্থ বৰ্জে চৈধ্য শাস্ত্ৰ মই জানাদি অন্তলয় সমস্ত বিভূতি মূৰ পুৰাণ ভাৰত যত জানা ৰাম কৈলাতন অভিজ্ঞ চৰাত আমি আংগিৰখ আদি কৰি বিদ্যা ছন্দ আৰু ইতিহাস বেদান্ত পুৰাণ কল্প শ্লোক সূত্ৰ ব্যাকৰণ জানা হবে মূৰ পৰ কাষ নাৰাংশ নাৰাসংখ্যী গাথা ছয় ব্যাখ্যা অনুব্যাখ্যাময় পৰ বিদ্যা মূৰ প্ৰতিনিত
অনিষ্ট হুত দত্তা দত্ত আহতি নামতো খ্যাত ইহ পৰলোক সৰ্বভূত ক্ষৰ ভূত সমদমময়ী কগ যমনিয়মৰ নিয়ামক গুহতিৰুময়ী গুহ দেৱৰ গুপুত তত্ত্ব অতি গুহ জানিবা মাক মহীয়জ আৰণ্যক পবিত্ৰ উপনিষদ অন্ত আদি মধ্য মুখ জানা পুকৰ পবিত্ৰকাৰী হবাৰো অতীত আমি আমাক বেদস্ত বুলি মানা এৰাময়ে জ্যোতি অন্ধকাৰময়ী বাহ্যৱন্তৰ জানিবা মুক অন্তৰ্যামী অক্ষয় অব্যয় তত্ত্ব দশম ইন্দ্ৰিয় যত পঞ্চম তন্মান্তৰময়ী স্বামী ৰূপ ৰস গন্ধ স্পৰ্শ আৰু এক আশী শব্দ পঞ্চম তন্মাত্ৰ বুলি জানা মই বুদ্ধি অহংকাৰ ব্ৰহ্মা বিষ্ণু মহেশ্বৰ বিষয় বিকাৰ মুকে মানা এৰামা স্কন্দ গণপতি পুৰন্দৰ যমগ্নি নৈৰিতি বৰুণ মহাকাশ কুবেৰ ঈশান আদি যত দিগপালগণ সমস্ততে কৰিছো প্ৰকাশ ভূভুৱস্ব মৰ্ম জনত সত্য লোক চন্দ্ৰ সূৰ্য আদি গ্ৰহণ কীৰ্তি পানী ভূমগ্নি মৰুত তৰিত হোম নক্ষত্ৰ মূৰে মূৰ্তি মান মই প্ৰাণময়ী কাল মৃত্যুৰূপী দিগপাল অমিত আৰোগ্য সমভূত ভূত ভৱিষ্যতময়ী অবিশ্বৰতিমাৰূপে বিৰাজ কৰিছো সৰ্বতত এৰামাদিতে প্ৰণৱ ৰূপে ওংকাৰ আছিলো মই তৃতীয় সূক্ষ্মৰ জানা মূল ভূলোক ভুৱলোক সহমে তিনি লোক মধ্যমত আছো স্থূল সৃষ্টি স্থিতি প্ৰলয়ৰ তিনিৰো বিনাশ কৰো জানা মুত পৰে আন নাই অন্তকালে মহাকাল মহাৰুদ্ৰ ৰূপ ধৰি সৃষ্টি সংসাৰ কৰো মই আশ্ৰয় পালন কৰো কীট কীট পৰাপৰ
মোকেহে জানিবা নিষ্ট কৰি কল্যাণ সাধন কৰোঁ সৰ্বপৰায়ণ ৰূপে সমস্ত ভূতত বাস কৰি জগতৰ হিতকাৰী যত মানে বস্তু আছে স্থূল সূক্ষ্ম অক্ষয় অবয় সাম্যদীপ প্ৰজাপত্য গ্ৰাহ্য প্ৰিয় যত পবিত্ৰ যতেক বস্তু সংসাৰ স্বৰূপ ধৰি জগত বিনাশ কৰোঁ বিশ্বব্যাপী অগণী স্বৰূপে হৃদি মধ্যে যিটো প্ৰাণ প্ৰতিষ্ঠিত হৈ আছে বাসুদেৱ নিৰঞ্জন ৰূপে উত্তৰে মধ্য মস্তক মূৰ ৰাম উত্তৰে মস্তক মূৰ দক্ষিণত পাদদয় মুখত প্ৰকাশে হুতাসন যিটো সৰ্বশিৰোমণি ওংকাৰ বৰ্মক দদা হৃদয়ত কৰয় চিন্তন মূৰ কটাক্ষতে জানা ঊৰ্ধে পাৱে অধোগতি অধ কৰে ঊৰ্ধক গমন ওংকাৰ স্বৰূপে জানা হবা নিয়ম কৰোঁ হবে মোৰ ঈশ্বৰ অধীন ঋকৰ যজু সাম বেদে যাক বৰ্মা বুলি মানে নানা জানা নিয়ামক মহিব সমস্ত বামন গণি আমাক প্ৰণাম কৰে নাম লৈ আছো প্ৰণৱ ৰাম স্নেহ পদাৰ্থই জীৱে মাংস কগলিত কৰে শৰীৰৰ সমস্ত পিণ্ডক ইমতে মাংসৰ পিণ্ডে স্নেহ আলিংগি থাকে সেইমতে জীৱৰ দেহ ৰাম দুই হান্তৰো মাজে যেনে সদা নিবতীয়াকে মধুৰ প্ৰীতিৰে বান্ধ খাই সেইমতে জানা মই সৰ্বব্যপ্ত হোৱা থাকি তলৈ কৰ মন কৰোঁ মই শ্ৰীৰামৰ আগে হৰে কহিলা কথা দেৱতাৰ জ্ঞান বিস্মৰণ প্ৰভুৰ বচন শুনি তৃপ্ত হৈলা ৰঘুমণি শিৱপদে কৰিলা বন্দন কৃষ্ণ হৰি ৰাম